কথা আছিলে আজি অ কোৱাচোন দিনা কি কথা কথাটো মানে আমাৰ ৰাজীৱৰ বিষয়ে ৰাজীৱৰ বিষয়ে ৰাজীৱৰ বিষয়ে কি কথা দিনা ৰাজীৱৰ মা মানে বাইদেউ এতিয়া সুস্থ থকা হলে এইবোৰ কথা বাইদেউৱে চিন্তা কৰিলে হলে কিন্তু এতিয়া যেহেতু তেখেতৰ স্বাস্থ্যও ঠিক নাই আৰু আপুনি বিভিন্ন কামত ব্যস্ত হৈ থাকে গতিকে তাৰ সৰু মাক হিচাপে এইখিনি চিন্তা মই কৰিব লাগিব কথাটো কি দিনা ভালকৈ কোৱাচোন কথাটো হৈছে ৰাজীৱৰ এতিয়া বয়স হৈছে মানে বিয়াৰ বয়স হৈছে

কি ঠিক আছে টিনা আৰু সি দেখোন তোমাৰ লগত ইমান কথা বতৰাও নাপাতে গতিকে তাৰ কোনোবা থাকিলেও তুমিনো কেনেকৈ গম পাবা আৰু পঢ়া শুনা কৰা লৰা কি জানি কলেজীয়া লাইফৰ সেই কাৰবাক ভালে পাইছিলে কিহে মোৰ লগত কথা পাতিব নিবিচাৰে সি আজিলৈকে মোক তাৰ সৰু মাক হিচাপে গ্ৰহণ কৰিব নোৱাৰিলে কিন্তু বিশ্বাস কৰক মই তাক নিজৰ লৰা বুলিয়ে ভাবো আৰু মই তাৰ সকলো খবৰো ৰাখো সি দেখোন গাঁৱৰ পৰা ক'তো ওলাই নাযায় খেতি বাতিৰ কামতে গোটেই দিনটো ব্যস্ত হৈ থাকে আৰু তাৰ আনকি ছ'চিয়েল মিডিয়াটো কোনো একাউণ্ট নাই ফোনটো ইমান ব্যৱহাৰ কৰা নেদেখো তাই কোনোবা গাৰ্লফ্ৰেণ্ড থকা হ'লে সেইটো এটলিষ্ট কথা পাতিলে হ'লে মই তাৰ ওপৰত পূৰা চকু ৰাখোঁ যদিও সি মোক তাইৰ মা বুলি মানি ল'ব পৰা নাই মই কিন্তু মোৰ দায়িত্ব ঠিকেই পালন কৰিছোঁ মই বুজি পাওঁ টিনা তুমি তাতকৈ বয়সত বৰ বেছি ডাঙৰ নোহোৱা যদিও তুমি কিন্তু সঁচাকৈয়ে তাক নিজৰ ল'ৰাৰ দৰেই মৰম কৰা কিন্তু সিহে এতিয়ালৈকে মানি ল'ব পৰা নাই আৰু মোকো হয়তো এতিয়াও বেয়াই পাই আছে তোমাক বিয়া পাতি অনাৰ কাৰণে সেইটোৱেইটো কথা আজি পাঁচ বছৰ হৈ গ'ল কিন্তু এতিয়াও সি মোক ইমান বেয়া ব্যৱহাৰ কৰে কিন্তু মই বুলিহে সেইবোৰ নধৰোঁ মইতো মোৰ দায়িত্ব পালন কৰিবই লাগিব ঠিকে আছে বাৰু দীনা তুমি ছোৱালী বিচাৰিবা কিন্তু এটা কথা মই কিন্তু মোৰ ল'ৰাটোৰ মনৰ বিৰুদ্ধে গৈ একো কাম কৰিব নোখোজো মইতো সকলো ভালকৈ জানাই সি কিমান কষ্ট সহ্য কৰিম ইমান ডাঙৰ হল সৰুৰে পৰাই সি মাকৰ বেমাৰে দেখি আছে নিজৰ মাকজনী জীয়াই থকাৰ পিছতো মাক নথকাৰ ল'ৰাৰ দৰেই ৰাজীৱ গতিকে তাৰ মনৰ কথাখিনি এবাৰ লবলৈ চেষ্টা কৰিবা মোৰ লগততো সেইবোৰ কেতিয়াও নকয় তুমিয়ে সুধিবাচোন ঠিক আছে বাৰু আপুনি কৈছে যেতিয়া মই সুধি চাম বাৰু কিন্তু মোৰ সম্পূৰ্ণ বিশ্বাস আছে তাৰ যে তেনেকুৱা কোনোৱেই নাই নাথাকিলেতো ভালেই বাৰু তুমিয়ে ভাল ছোৱালীজনী চাই তাৰ বিয়াখন ঠিক কৰি দিবা ছোৱালী মানে মই তলে তলে চাইছিলোৱে মোৰ বহুত ভাল ফ্ৰেণ্ড এজনী আছে তাই ভনীয়েকৰ নাম নিহাৰিকা নিহাৰিকা আমাৰ ৰাজীৱৰ লগত বৰ ধুনীয়া বুলিব তাৰ মানে দিনা তুমি ছোৱালী চাই থৈছা নাই নাই তেনেকৈ চোৱা নাই আপোনাক নুসুধাকৈ আৰু মই কিবা কৰোঁ নে

আৰু সেইবোৰ দেখিয়েই মই ভাবিলো সি সঁচাকৈয়ে মোক ভাল পায় লাহে লাহে ময়ো তাক লৈ চিৰিয়াছ হব ললো কিন্তু তাৰ পিছৰ বছৰৰ পৰাহে তাৰ আচল ৰোগটো ওলাব ধৰিলে লাহে লাহে সি মোক ভয় দেখুৱাবলৈ আৰম্ভ কৰিলে মোক নাপালে সি মৰি যাব চুইচাইড কৰিব সেইবোৰ কথা তাইৰ ঘৰত বহুত প্ৰব্লেম চলি আছে মাক দেউতাকৰ বেমাৰ সেইবোৰ কৈ মোৰ পৰা বহুত পইচাও ললে সি আৰু লাহে লাহে তাৰ ডিমাণ্ডবোৰ বাঢ়িয়ে গৈ থাকিল আৰু লাষ্টৰ ফালে সি মোক বহুত বেছি ডিমাণ্ড কৰিব ললে ইমানবোৰ পইচা মই তাক দিয়াটো সম্ভৱেই নাছিল

বৰষা পেহী তালে নোযোৱা হলে কৰিলো আগৰ কথাবোৰ মনত পেলাই নাই নাই ৰাজীৱ তোমাৰ লগত এইখিনি বোলা নহলে এতিয়া এপাক ফুৰি আহোম এতিয়া আৰু ফুৰিব নাযাওঁ ৰাজীৱ মন যোৱা নাই তেন্তে আজিৰ দিনটো কি কৰিবা কস্তুৰি কাইলৈ তোমালোক দেখোন যাবা গৈ ৰাজীৱ তোমাৰ মাক মই কালিও লগ নাপালো আজি বাৰু তোমাৰ মাৰ লগত লগ কৰিব পাৰিম নে মাক লগ কৰিনো কি কৰিবা কস্তুৰি তেওঁ বেমাৰী মানুহ বিচনাত শুই হে থাকে তথাপিও এবাৰ তোমাৰ মাক চাবলৈ মোৰ বৰ মন গৈছে কালিলৈতো মই যামগে আজি যদি তোমাৰ মাক লগ নাপাওঁ তেন্তে আৰু কেতিয়া লগ পাম কোনো ঠিক নাই প্লিজ ৰাজীৱ এবাৰ তোমাৰ মাৰ লগত লগ কৰাই দিয়া আজি ঠিক আছে বাৰু কস্তুৰি তুমি ইমান মন কৰিছা যেতিয়া আজি তোমাক মাৰ লগত লগ কৰাই দিম এই বুঢ়ীজনীও নমৰাই হ'ল ইমান বছৰৰ পৰা বেমাৰ তথাপিও নমৰেহে নমৰে এইজনী মৰিলেও মোৰ অন্ততঃ এটা চিন্তা কমিলে হ'লে এই বুঢ়াটোৰে বিয়া হওঁতে ভাবিছিলোঁ ঘৈণীয়েকজনীৰ বেমাৰ কিমান দিনো জীয়াই থাকিব আৰু এইজনী মৰাৰ পিছত এনেও চব প্ৰপাৰ্টি বুঢ়াই মোৰ নামতে কৰি দিব কিন্তু নাই বুঢ়া এতিয়ালৈকে এই প্ৰপাৰ্টি মোৰ নামত কৰি দিয়া নাই কাৰণ এইজনী জীয়াই আছোঁ যে ৰবি আৰু মই প্লেন কৰি এইজনীক মাৰিবলৈ কম চেষ্টা কৰা নাই বিয়া হোৱা মোৰ পাঁচ বছৰ হৈ গ'ল এই পাঁচ বছৰ ধৰি এনেকুৱা কিছুমান মেডিচিন এজনী খুৱাই আছোঁ যিবোৰ খোৱালে মানুহ অতি সোনকালে মৰি যায় কিন্তু এই বুড়িজনীক মানিব লাগিব ইমান পাৱাৰফুল মেডিসিন খোৱাৰ পিছতো সেইজনী এতিয়াও জীয়াই আছে অৱশ্যে স্বাস্থ্যটো আগতকৈ বহুত বেয়া হৈছে আগৰ কথাবোৰ পাহৰি গৈছে এতিয়া আনকি নিজৰ পুতেক রাজীবও চিনি নাপায় কিন্তু দিন লাগিছে সোনকালে মৰিলেই হয় আৰু এজী মোৰ চিনাকি নিহাইকা যদি মই মানে রাজীব কৰি এখন পাৰোঁ তেতিয়া কিন্তু মোৰ কাম যথেষ্ট সহজ হৈ পৰিব এইজনী মৰিলেও যে বুঢ়াই গোটেই প্ৰপাৰ্টি মোৰ নামত কৰি দিব সেইটোত মোৰ সন্দেহ আছে নিজা পিতেকটো থাকোতে কতনো মোনামত কৰিব কিন্তু এবাৰ যদি নিহাৰিকা ৰাজীৱৰ ঘৈণীক এখন ঘৰলৈ আহে তেন্তে যিকোনো প্ৰকাৰে আধা প্ৰপাৰ্টি মোনামতে কৰিম মই আৰু তাৰপিছত তাৰপিছত মোৰ ৰবিৰ লগত মই নতুনকৈ সংসাৰ পাতিম মোৰ নিচিনা ইমান ধুনীয়া ছোৱালী এজনী এই বুঢ়াটোৰ ঘৈণীয়ে খুৱাই আজি পাঁচ বছৰৰ পৰা আছোঁ একমাত্ৰ এই প্ৰপাৰ্টিখিনি আত্মসাত কৰিবলৈ মই বিয়া হৈছিলোঁ মোৰ প্লেন ছাকচেছফুল হ'লে মোৰ সঁচা ভাল পোৱা ৰবিৰ লগত মই বিয়াত বহিম কোন তুমি কোন হয় বাৰু মোৰ ৰাজীৱক মাতি দিয়াচোন তাৰ স্কুল যোৱাৰ সময় হ'ল নহয় বুঢ়ী তোৰ ৰাজীৱ এতিয়া সৰু হৈ থকা নাই তোৰ ৰাজীৱ ডেকা হ'ল দুদিন পিছত তাৰ বিয়াও হ'ব কি কৈ আছা তুমি এইবোৰ মই ভালকৈ বুজা নাই যোৱাচোন মোৰ ৰাজীৱক মাতি দিয়াকে ভাতো খোৱা নাই ৰাতিপুৱাৰ পৰা সেই মা বাইদেউ যাতে সোনকালে সুস্থ হৈ উঠে তাৰ কাৰণে মই পাঁচ বছৰ ধৰি কিমান চেষ্টা কৰি আছো মাক দৰৱ পাতি দিবলৈ আমি আছো নহয় আপোনাক মই বাৰে বাৰে মনা কৰোঁ দেখোন কিন্তু ৰাজীৱ তোমাৰ হাতে আছে তেওঁ নাখায় সেইকাৰণেহে মই খুৱাব লগা হয় মোৰ মাক যেনেকৈ হ'লেও মই মেডিচিন খুৱাম আৰু নহ'লে দেউতাই খুৱাব আপুনি ইমান চিন্তা কৰিব নালাগে আজি মই আপোনাক লাষ্ট ৱাৰ্ণিং দিছোঁ আজিকালি ভালৰ জমা নাই নাই কাৰোবাৰ কিবা এটা ভাল কৰিব বিচাৰিলেও বেয়াহে হয়

মা ময়ে তোমাৰ ৰাজীৱ ভালকৈ চোৱাচোন এতিয়া মই সৰু হৈ থকা নাই মা কিনো বকি থাকে মোক চিনি নাপায় এতিয়া মোৰ মা এতিয়া দহ বছৰ আগৰ সময়খিনিতে জীয়াই আছে যোৱা দহটা বছৰত কি হল কি নাই হোৱা মাৰ সেইবোৰ একোৱেই মনত নাই মাৰ মতে মই এতিয়াও সৰু হৈ আছো স্কুললৈ যাওঁ এতিয়াও আৰু সেইকাৰণে মায়ে সেই সৰু ৰাজীৱটোক এতিয়াও বিচাৰি ফুৰে মই যে মাৰ ল'ৰা সেই কথা মায়ে বিশ্বাসেই নকৰে ৰাজীৱ তোমাৰ মাৰ ভাল ট্ৰিটমেণ্ট কৰোঁ আকৌ তেওঁ নিশ্চয় ভাল হ'ব আণ্টি মই কস্তুৰী আপোনাৰ ৰাজীৱৰ লগৰ হাইৰে কি কোৱা এইবোৰ মোৰ ৰাজীৱৰ লগৰ তুমি কেনেকৈ হ'বা বাৰু মোৰ ৰাজীৱ এতিয়া বহুত সৰু হৈ আছে আণ্টি আপোনাৰ ৰাজীৱ এতিয়া ডাঙৰ হ'ল সি গ্ৰেজুৱেশ্যনো কৰিলে মাক বুজাই লাভ নাই কস্তুৰী মাৰ কিমান যে ট্ৰিটমেণ্ট কৰাইছো তাৰ কোনো হিচাপ নাই ইণ্ডিয়াত যিমান ডাঙৰ ডাঙৰ ডক্টৰ আছে চবকে দেখুওৱা হ'ল আনকি বাহিৰৰ ভাল ডক্টৰো দেখুওৱা হৈছিলে কিন্তু মা এতিয়ালৈকে কিয় ঠিক হোৱা নাই তাৰ কাৰণটো কোনো ডক্টৰে বুজিব পৰা নাই মোৰো একে অৱস্থা কস্তুৰী মাৰ ওচৰলৈ যাবলৈ মাৰ অলপ মৰম পাবলৈ মোৰো বহুত মন যায় কিন্তু কি হ'ব মোক মায়ে চিনিয়ে নাপায় ওচৰ চাপিবই নিদিয়ে

ৰাজীৱে ঠিকেই কয় কোনোবা জনমত হয়তো মোৰ মায়ে আছিল সেইকাৰণে

পাই মই এইবোৰ দুখ পাহৰি গৈছিলো মই কস্তৰিক কোনো কঠ্যেই হেৰুৱাব নোখোজো আৰু সেইকাৰণে কস্তৰিক লৈ বহুত দূৰলৈ গুচি যাব লাগিব বৰষা আৰু এইখন ঘৰৰ মানুহে যাতে কস্তীক আৰু কেতিয়াও নাপায়